মহারাজ এই ঘর হল মামাপদ আই আই ভাঙিপতি ভাঙিপতি কুমাত্রী উদ্দেশ্য তোমার নুহে যদি হাধ্যরতি পূর্ণ হব জননীর কামনা মন ওই পুনর্বার হিংসার দাবানলে বুকু ফলিছোৱা যদি তব দেখি ন অক্ষিৰৈ দেখা পাবাই হৃদয়ৰ তপ্ত ফলকত লেখা আছে অভিমানী দেৱতাৰ স্বৰ্গৰ বিশ্বজয় একমাত্ৰ লক্ষ্য হিৰণ্য তুৰন্তে প্ৰস্তুত কৰা মোৰ বিপুল দানৱ বাহিনী জননীয়ে বিচাৰিছে মই মাতৃ অদিতিৰ বুকুৰ শুনি লাগে মই মাতৃ অদিতিৰ বুকুৰ জননী অবস্থিরা তোমার শক্তিতে আজি দীপ্তিমান হই এখন হুঙ্কারে স্বর্গ মত্য মেদিনী কোপায় এই ভয়ঙ্কর গদাধারী কিরণেক্ষবে যাব প্রথমে বিমুখে উনি তব উদ্দীপনা পানি অন্তরতে লোভিসু প্রেরণা প্রতিহিংসার দাবানলে উঠিছে উথলি মতির ঋণ পরিশোধের বাবে দাদা আজি মই অকলে বিশ্বজয় প্রলয়রে ঘোষণা দেবতার তপ্ত রক্ত বুকুর অমৃতে পান করে হিরণ্যক্ষ বিলে স্নাতর পান ওরে বঙ্গিত হে মন্ত্রী দিয়া দেখো ও দশ দেবতারে ও ভেদ দ্বারে ও মন্ত্রী দিয়া দেখো ও দশ দেবতারে ও ভেদ দ্বার দাদা দিয়া আশীর্বাদ যুদ্ধত জয়ী হৈ হিরণ্যক্ষ বিলে উভতি আহিব পাৰিছে তোমাৰ
মই প্ৰাণ ভৰি মই তোক দিছো আশীৰ্বাদ যেন তই বিশ্ব বিজেতা যেন তই বিশ্ব বিজেতা দেবতা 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 হয় সহাগৰ পৃথিৱীৰ অধীশ্বৰ তুমি তথাপিতো সোণাপুত্ৰ হয় নাভাবিবা বিশ্বজয় ইমান সহজ হয় দেৱৰ অবাধ্য হৈ প্ৰতিহিংসা পুৰাবৰ বাবে কঠোৰ সাধনা তুমি কৰিব লাগিব হয় মন স্থিৰ কৰ হৃদয় দৃঢ় কৰ কৰ্তব্য আগবাঢ় মই আহিলো পুত্ৰ জননী দিদিরাজি কাহিনী কোনোবাই চকুৰ টোপনি ৰাত্ৰি মাথো অতি হিংসাৰ তাপানলে দহিছে হখনে জীবন জয় করে আহিব যিদিনা বীর ভদ্রে হিরণাক্ষ এই দিনা যে কিমান আনন্দ পাব জননী মোৰ মহাৰাজ কোন মহাৰাজ কয়াথো মহাৰাজ কয়াথো অকলে অকলে কি চিন্তা কৰি আছে কয়াথো স্নেহৰ কয়াথো যাৰ জীৱন সংগিনী আছে জানো তাৰ কোনো চিন্তাৰ কাৰণ মহাৰাজ উপহাস নালাগে কৰিব কয়াথো কোৱা বাৰু প্ৰিয়তম কিনো বাৰু ভাবি গুৰি মাজে সময় থাকা তুমি অকলে অকলে কয়াথো মাতৃ হমে প্ৰিয় ভক্তি মোৰ গণজিতিক বিজয়ৰ হেতু এই মানে দেৱতাৰ প্ৰতিশোধ ল'বৰ কাৰণে মাতৃ আজি উন্মাদিনী প্ৰায় আৰু তাৰেই কাৰণে মই অতিকে চিন্তিত কয়াথো ঠিক ক'লে মহাৰাজ কয়াথো বিশ্বজয় কামনাৰ আজি দানৱ ৰাজত হয় কয়াথো মহাৰাজ মিনতীয়ে জনাও দাসীয়ে ৰণ অভিযান এতিয়াই কৰক বাৰু কয়াথো অধৰ্মৰ এই অভিযানে দানৱীৰ শ্ৰেষ্ঠ দৈত্যৰাজক জগতত আনিব পাৰে কুখ্যাতি কয়াথো বন্ধ কৰি দিওঁ যদি এই অভিযান বিফলমতে কয়াথো বহিব নে দানৱৰ সুখ্যাতি ধৰা মহাৰাজ কয়াথো অপযশ কুখ্যাতি গ্লানিয়ে দানৱৰ যশ গৌৰৱত সানিব পাৰে কলংকৰ কালিমা হ'ল মহাৰাজ হ'ল ৰাণী হ'ল জন্ম যদি নহয় কোনো দৈত্যৰ কুলত নোৱাৰে কৰিব কেৱে সুখ্যাতি অৰ্জন আৰু যিমানেই নকৰক লাগে জন্ম যদি হয় কোনো দৈত্যৰ কুলত দিনাৰ পৰাই তাক দৈত্য বাৰবাৰ বুলি জ্ঞান্ত দানৱ বুলি দূৰৰ পৰা বিদুৰ কৰে স্বাৰ্থপৰ এই বতা সমাজে তথাপিও মহাৰাজ কয়াথো বন্ধ কৰক এই অভিযান নতুবা ধ্বংস হ'ব দৈত্যকুল নিষ্কৰ্মৰ ফলত কয়াথো মহাৰাজ নালাগে শুনাবা তুমি বিশ্বত বীৰৰ ৰমণী হৈ যুদ্ধৰ নামত এনেদৰে কম্পাবন তুমি এই জনা নাছিলো ইমান দুৰ্বল বুলি দানৱৰ ৰাজেশ্বৰী নুবুজিবা ভুল তুমি দানৱ পিছৰ কয়াথো পিয়ৰ দুহিতাময় পিয়ৰ ৰমণী তথাপিও যুদ্ধৰ নামত মই কিদৰে সৌকাতৰ কয়াথো মহাৰাজ
স্তব্ধ হওয়া কয়াছো ধন্যবাদ তুমি মুকারু এনু অবসন সৃষ্টি হলে ধ্বংস হয় জন্ম হলে মৃত্যু হয় জানে সকলোৱে আগৰ পৃথিৱীৰ অদৃশ্যময় হিৰণ্য কশিপ জগতত আছে যত মানে এই পদ ব্ৰহ্মণ আছে যত মানে অদিতিৰ সন্তান সকলোকে মই এটি কৰি কৰিম নিৰ্মূল কান্দি কান্দি দিব মাতা অদিতিয়ে নিজেই চকুলো টুকিব নাই ক্ষমা নাই এই মনি অদিতিৰ সোণৰ হৰক ধনীৰ লগত মিহলি কৰি ঘূৰুৱাব লাগিব দানৱ বিজয়ী নিশান মিনতিয়ে জনাও পুনৰ বন কৰা তুমি আদেশ স্বামী ভাতৃক তোমাৰ আহক উভতি দেও অনৰ্থক যুদ্ধ কৰি ভক্তিক জয় কৰা নহয় জানেই না অধৰ্মৰো বাঢ়িব প্ৰমাণ ধৰ্মশাস্ত্ৰ জননীও বাঢ়িব সন্মান ধৰ্ম তোমাৰ এই ধৰ্মৰ নামত মই হতবাৰ কৰো পদাঘাত শুনি ধৰ্মৰ মহিমা জলা কৰা হল মোৰ কাম নুশুনাবা কয়াথো মোক ধৰ্মৰ মহিমা সৃষ্টিৰ অন্তকময় আত্মবিশ্বাস চন্দ্ৰ সূৰ্য গ্ৰহ তৰা নক্ষত্ৰ মণ্ডলী সকলো চলে আজি মোৰেই আদেশ জয় হিৰণ্যাক্ষ বীৰৰ জয় জয় হিৰণ্যাক্ষ বীৰৰ জয় জয় হিৰণ্যাক্ষ বীৰৰ জয় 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 আকাশ মাৰ্গত শ্ৰীভদ্ৰে মোৰ হিৰণ্যাক্ষ বেদিনী কপাই যাত্ৰা কৰে স্বৰ্গৰ জয় হিৰণ্যকশিপুৰ জয় জয় হিৰণ্যকশিপুৰৰ জয় জয় হিৰণ্যকশিপুৰৰ জয় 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 জয়ধ্বনি কৰি হ'ল আকাশ মাৰ্গত আমাৰ এই জয়গান কৰিছে প্ৰচাৰ পরিণাম চিন্তা করে পরিণাম চিন্তা করে দুর্বলী জনে তুমি তো না জানো না কিহর উদ্দেশ্যে মোরে যুদ্ধর অভিযান অভিহপ্ত জীবনের আমরণি ফেরাবর পাবে বৈরী ভাবে চিন্তা করি অনন্ত দেব নময় আনিব লাগিব ওই কুণ্ঠৰ পৰা এবাৰ এবাৰ কৰি জন্ম লভিতি দিবাৰ দেৱদ্ৰোহী বিশ্বদ্ৰোহী ভক্তদ্ৰোহী হৈ যেতিয়াই বৈষ্ণৱৰ দ্ৰোহ আঁতৰিব তেতিয়াই দেখা দিম মই প্ৰতিদ্বন্দ্বী ৰূপে তেতিয়াই দেখা দিম মই প্ৰতিদ্বন্দ্বী ৰূপে তেতিয়াই দেখা দিম মই প্ৰতিদ্বন্দ্বী ৰূপে আৰু তাৰেই নিমিত্তে দেৱ
দেবদ্রোহী বিশ্বদ্রোহী ভক্তদ্রোহী হই জগত মহাপ্রলয়র ঘোষণা করি নতুন নতুন সৃষ্টির মই মেলিম পতনে বিশ্ব মূর্তি ধারণ করে মহাকাল হনিব পারে সময় যুবরাজে দেখ বিষয় করেছে ঘোষণা ও দানবগণ তোমালোকৰ মতামত কি সুন্দর সুন্দর হব মহাকাল যুদ্ধত পাত করি দেবতা গন্ধর্ব আৰু যত মনে আছে প্ৰজাগণ ধৰি লৈ আনিম যত আছে সুন্দরী রমণী আমার রাজ্যলৈ মাত্র লাগে আমাক দানৱপতিৰ আদেশ কি আনন্দৰ সম্বাদ দিলা মহাকাল যুদ্ধত বাস কৰিম দেৱতা দেৱতা কোনে পাৰে জানিব এই জগতত আসলে জয় হব আমার স্বর্গ স্বর্গ মৈত্য পাতাল আক্রমণ করি ধুলির লগত মিহলাই দিম এটি বলতে যুবরাজ শ্রেণীকে নেপিনি বিশ্ব ব্রহ্মাণ্ডৰ ভিতরে যে আমার সমকক্ষ হবই নয় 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 যুবরাজ আমার রাজ্যত সমকক্ষ বেড়ে নাই এই বিশ্ব ব্রহ্মাণ্ডত তেন্তে কিয় নকৰো আমি ত্ৰিভুৱন জয় কৰি দেশ বিজয় এই হওক যুবরাজ করি আমি ত্রিভুবন জয় অরু দানবর রাজ্য প্রতিষ্ঠা যুবরাজ প্রথমতে করিম আমি
ভাগতে দেবে তো এই মহাকাল জয় করে দেন আপনার স্বর্গর সিংহাসন। বেশ বেশ তন্তে এতিয়াই যাত্রা করিম স্বর্গর অভিমুখে করা করা হবে যক্ষণে মেদিন কপায়। জয় হিরণ্যাক্ষ বিরোধ, জয় জয় হিরণ্যাক্ষ বিরোধ, জয় জয় মহাবীর গণর, জয় জয় জয়। যুদ্ধ যাত্রা করি চলে, যুদ্ধ যাত্রা করি চলে, হিরণ্যাক্ষ বীর, হিরণ্যাক্ষ বীর, অঙ্গে চলে দৈত্য গণ, অঙ্গে চলে দৈত্য গণ, দেখি ভয়ঙ্কর, দেখি ভয়ঙ্কর। কাকিমার পরম আনন্দ ধন্য আমাজি দেবমের যজ্ঞ করি আয়োজন। প্রতিহিংসার চিয়াজুই অন্তরত রাখি দানবক উত্তেজিত করি হাতিদের স্বর্গরাজ্য করি ভস্মীভূত। দয়া নাই, ক্ষমা নাই, আজির এই দ্বিতীয় অন্তরত। দয়া নাই, ক্ষমা নাই, আজির এই দ্বিতীয় অন্তরত। মহাকাল বলা বলা মহাকালে প্রলয়রে লিখন মূর্তি ধারণ করে অগ্বাহী জমে স্বর্গপুরী লই ভক্তি পরীক্ষা হব আজি দেবদানবরে। দেবতার অম্লাবতী শ্মশানত করে পরিণত উড়ুয়াব লাগিব দানবর বিজয় ধ্বজা। মহাকাল হৃদয়ের প্রতি স্তরে স্তরে হৃদয়ের প্রতি ধমনীতে রণতৃষ্ণা বহে মোর প্রবল বেগেরে। মহাকাল পঞ্চানু যোগ্য প্রতিদ্বন্দ্বী মোর দানবর পছন্দ বিক্রমত ধ্বংস হব দেবগুণ। এটি ইন্দোরেন্দুত্ব কাহেলম কাহেলম স্বর্গর সিংহাসন। দানবর প্রত্যেক খেলায় রণভূমি করে কম্পমান। এক হুয়া পচকতে দানবর অকতে কেবল। মহাকাল মহাকাল গোবর শক্তি পরীক্ষা হব আজি দেবদানবরে। হওয়া তারে নিমিত্তে হওয়া জননী মোরে রণ সন্ধি মূর্তি ধারণ করে মুখে বারে বারে করে আশীর্বাদ। অস্ত্রে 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 আসরিতে কোনো কথাতে হুদুরার ফালে অভিমানী দেবতার অনন্ত পাশের ভাগে এই দরে প্রবেশিছে পরাক্রমী দানবর বাহিনী। তুমি মাথু সাইথ কাহু হুদুরার বড় কি দরে পুত্রই তোমা ধ্বংস করি দেবতা মণ্ডলী ধ্বংস করি এক নিমিষতে এনে দরে উড়ব দানবর বিজয় পতাকা। এই প্রতিহিংসার চলন্ত প্রদীপ অদিতির পুনর্সংহার ভস্মীভূত করে মুহূর্ততে সকল দেবতা কঠোর ভিক্ষারি করে খেলুয়া দূরান্তে হরহর পড়া। তেতিয়াহে পূরণ হব মোৰ মনৰ কামনা, তেতিয়াহে পূৰণ হব মোৰ মনৰ কামনা।
ইন্দ্রদেব অন্য হব স্বর্গ পুরে রাজরানী শোষে বলে রে করিল ওর ধাঙ্গিনী আর যত মানে আছে অপেশ্বরী রম্ভা মেনকা তিলোত্তমা অবমুরে বিলাকামিনী বলা মহাকালে হব কেউনে হব লগ্ন সপিসে উসরে ভক্তির আশীর্বাদে জ্বলন্ত প্রদীপে সারি খারে হরি মকলুকে আচৰিত অতি আচৰিত লক্ষ্য সেনানীও বাধা দিব নোৱাৰিলেহে দুৰ্জয় দানৱক দেৱৰাজ দানৱৰ খন্তেকীয়া বিগ্ৰহৰ বাবে নকৰিব ভয় থাকোঁতে জীৱিত এই বৰুণ দেৱতা কি কৰিব পাৰিব সেই মূৰ্খ দানৱে শিলা বৃষ্টি বজ্ৰপাত সানি শীঘ্ৰে নিৰ্বাপিত কৰিম দানৱৰ সেই প্ৰচণ্ড শক্তিক শুনা সেনা দেৱতা মণ্ডলী শেষবাৰৰ বাবে হয় একত্ৰিত ধ্বংস কৰিব লাগিব সেই দানৱৰ প্ৰচণ্ড শক্তিক এই দিগ্দৰ্শনে কোথে শেষাসরে নীলাজ দেবতা কোথে ভয়াতুর দেব পুরন্দর রমণী লয়াসর কোথে অপদার্থ অদিতির দণ্ড আৰু একোটো আজ্ঞা বাহিবি ধ্বংস কৰি অভেদ্য দুৱাৰ সুধৰ নিচিনাকৈ আক্ৰমণ কৰি অমৰাৱতীপুৰ কি লাগে ক ভিক্ষা তোৰ ভিক্ষা জনগণ ভিক্ষা দেৱতাৰ ওচৰত দানৱে কাহানিও ভিক্ষা নোখোজে এতিমাত্ৰ ভিক্ষা আছে মোৰ তহঁতৰ ওচৰত অযাচিতে কৰিবি না প্ৰদান দান ভিক্ষাৰ বাদে সকলো ভিক্ষা দিবলৈ আছো আমি দেৱতাৰ ওচৰত কাহানিও দানৱে প্ৰাণ ভিক্ষা নোখোজে আছে চলিত বাহু শক্তি ৰণ দীক্ষা দে মোৰ নকৰি পলম আৰু অৱশ্যেই দিব লাগিব ৰাজৰাণী শোষে তোৰ শক্তি কিমান দানৱগণে আক্ৰমণ কৰি ধ্বংস কৰা দেৱতা সমাজ এই হোক হেৰ পুৰন্দৰে দানৱৰ প্ৰবল পৰাক্ৰমত কিদৰে পলায়ন কৰিছে তোৰ দেৱতা মণ্ডলী এনেহেন ক্ষুদ্ৰ শক্তিৰে দেৱতা বুলি নিজৰ যশস্যা নিজে বহাইছ পৃথিৱীত বন্ধ কৰ হেনো বিশ্বদ্ৰোহী দেৱদ্ৰোহী নিতেৰ নন্দন জানো মই ভালদৰে কিদৰে বৈ মাতৃৰীতিয়ে পুত্ৰ লাভ কৰিছিল দামিনী মোহিনী যাদুৰ প্ৰভাৱত পাখিছিল
বাকিছিল কাশ্যপৰ নিজন কাননৰ এই পুৰাতৰ বন্ধ কৰ তাৰ ফলতে সৃষ্টি হ'ল হিৰণ্যাক্ষ কশিপু সহ্য আৰু সহ্য নহয় ইমান অপমান দে যুদ্ধ মুখে নকৰি পলা তেন্তে এয়ে হওক এ লাগিলে
প্ৰজাপতি প্ৰভু তুষ্ট হলো মই তোমাৰ স্তুতি প্ৰভু প্ৰণামিছো তোমাৰ চৰণ কমলে হে প্ৰভু কৰিছো এটি গুৰুতৰ প্ৰাৰ্থনা পূৰ্বতে স্বজন কৰিলো পৃথিৱী তোমাৰ চৰণ কৃপায় কিন্তু তাৰ আধা তল গ'ল সাগৰত প্ৰজাগণৰ হয় হাহাকাৰ হে প্ৰভু হে দয়াৰ সাগৰ কৰা তুমি পৃথিৱীক উদ্ধাৰ হওক প্ৰজাৰ মংগল কিন্তু তাৰপৰি মহাদানৱ হিৰণ্যাক্ষই প্ৰজাৰ ওপৰত উৎপীড়ন চলাইছে দানৱক বধ কৰি প্ৰজাৰ মংগল সাধন কৰা প্ৰভু প্ৰজাপতি প্ৰভু তাৰ বাবে তুমি নকৰিবা চিন্তা অল্পকালে মই বসুমতীক উদ্ধাৰ কৰি প্ৰজাগণক কৰিম পালন আৰু বধ কৰিম সেই দুষ্ট দানৱক যোৱা প্ৰজাপতি তুমি এতিয়া নিজ কাৰ্যত হোৱা আগ্ৰসৰ ময়ো যাওঁ বসুমতীক উদ্ধাৰৰ সংকল্প কৰোঁগৈ ভাল প্ৰভু ব'লা প্ৰজাপতি বল দাদা দাদা ওই দাদা ওই হিরণাক্ষ দাদা আমার বিপক্ষত থিয় দিব পৰা শক্তি পালা দেখি বিশ্ব ব্ৰহ্মাণ্ডৰ ভিতরে দাদা ওই না পালো এনে বীর যে আমার হমে যুদ্ধ করে তার বাবে আজি দুঃখিত মই কতবামে হব কক্ষবীর কেতিয়া হব মোৰ রণ তৃষ্ণা তোর যুবরাজ এই অতি সত্য কথা দেবতাই ষড়যন্ত্র করে নারায়ণর সবিষে উসর প্রতিশ্রুতি পাই ফুলে ওই কুণ্ঠর পথে গোপনে গোপনে কেন অমরর ওরে একজন আক্রমণ দানব অন্ধক দৈত্যপতি সম কক্ষবীৰৰ অভাৱে দুষ্ট আজি দানৱৰ হৃদয় পালোহেঁতেন যদি সম কক্ষবীৰ তেতিয়াই দেখালোহেঁতেন এই সম্বৰৰ কত পৰাক্ৰম উত্তম উত্তম এই হিৰণ্যকশিপুৱে তাকেই বিচাৰে সমস্ত ব্ৰহ্মাণ্ড আজি মোৰে চিৰ অনুগত ভাগ্য বিধাতাময় বীর সুরামণি কিন্তু নাগ নরগন্ধর্ব কিন্নর সকলোৱে বিষ্ণুকে শ্রেষ্ঠ বুলি ভাবে কত কত সেই পৌলৰীয়া বিষ্ণু দৈত্যগণৰ জয় হোক দেৱৰ দৈত্যপতি আছে নেকি কিবা কঠোৰ সংবাদ দানৱৰ পৰাক্ৰম থৰহৰি কম্পমান আছে দেৱৰ আজি দৈত্যৰ প্ৰভাৱতে ব্ৰহ্মাণ্ড কম্পমান এইভাবে সমকক্ষ বীৰৰ অভাৱে তথ্য আজি আমাৰ হৃদয় ক'ত পামে যোগ্য প্ৰতিদ্বন্দ্বী মোৰ
তোমাৰ নিচিনা বীৰ পাবলৈ এই বিশ্ব ব্ৰহ্মাণ্ডৰ হাবাথুৰি খাইছো বীৰ কিন্তু তোমাৰ সমকক্ষ এটি বীৰ আছে এই বিশ্ব ব্ৰহ্মাণ্ডত তেওঁৱেই অসীম শক্তিৰ গৰাকী স্বয়ং নাৰায়ণ সেই দুৰ্জনে তাক বিচাৰি উলিয়াবই লাগিব ততে পাম সেই নাৰায়ণক হাতে গলে বান্ধি আনি প্ৰদানত কৰিম দাদাৰ চৰণ মিছা মিছা দৈত্যবীৰ তোমাৰ দৰ্প অহংকাৰ সকলো তোমাৰ এই দৰ্প অহংকাৰ অতি সহজেই মষিমূৰ কৰি ভগৱানৰ ভক্তি আৰু বিস্তাৰ কৰিব পাৰি এতিয়া মই আহিলো তোমাৰ যি ইচ্ছা তাকেই কৰিব পাৰা যোৱা ভিক্ষুক নাৰ তোমাৰ বাক্যই কৰ্ণপাত নকৰে আমাক দাদা বিলম্ব কিহৰে অনুমতি দিয়ক নাশ কৰিম নাৰায়ণক সমৰ ক্ষেত্ৰত তুমি দ্বিতীয় ভগৱান ব্ৰহ্মাণ্ডৰ ভিতৰে ভাই দিছো অনুমতি সকলোতে বিচাৰি হলেও অধিকাৰ তই নাৰায়ণ নাৰায়ণ আমার প্রণিপাত গ্রহণ করো পিতৃদেব কল্যাণ হোক পিতা পুত্র ক্ষুধা তৃষ্ণাত আমি মৰ্মাহত আমাক খাবলৈ দিয় আহমৰ স্নেহৰ পুত্ৰক তোমালোকৰ চিন্তাতে জৰ্জৰিত আজি মৰিছি নন্দ তোমালোকক দেখা পাই পৰম সন্তোষ মই লভিছো হৃদয় প্ৰথমে আমাক খাবলৈ দিয় আপোনাৰ পুত্ৰ হিৰণ্যাক্ষই অন্যায়ভাৱে কাহিলে আমাৰ ৰাজ্য পথৰ ভিক্ষাৰী হলো আমি বলে পুত্র প্রথমে অন্ন ভোজন করি পাশে খন্তেক বিশ্রাম লভিব বল পিতা দেবেন্দ্র দেবগণ দানবরে শিরহত্ত বিষ্ণুর সহায়তে যুগে যুগে দানবক কৰি আহিছ লাঞ্ছিত বঞ্চিত আৰু অৱহেলিত তহঁতক দেখিলে দানবরে প্রতিহিংসার দাবানলে জ্বলি উঠে দানবে করিছে দিগ্বিজয় স্বর্গ মধ্য পাতাল তুই পড়েছিব নিদিয়ে হস্ত তরি দিয়া পিতা বোধ করবে বা কন্ত হত পুত্র পিতা ইহত এতিয়া ক্ৰোধ তৃষ্ণাত মৰ্মাহত ইহত নিৰাশ্য ক্ষুধা তৃষ্ণা আৰু নিৰাশ্ৰয় কোনে কোনে পিতা পঢ়াইছিল এইবোৰৰ পৰা অতীত কালতে দানৱকে তুমি আঁতৰি দিয়া পিতা তুমি আঁতৰি দিয়া এই ইন্দ্ৰ তই আজি মোৰ হাতৰ পৰা
ইহঁতকে তুমি জল খাবলৈ দে। আঁতৰি যা। নাই কোনো যুক্তি নাই, এবারে কাল ধুমুহা নামিছে। মইতো অনুৰোধ কৰিছো পুত্ৰ, তই আঁতৰি যা। কি সময়ত আঁতৰি যাব আৰু মই সেই কাল ধুমুহা দুই পুত্ৰৰ এই পৰিচয়। মুনিবৰ প্ৰণাম দেৱৰী। কল্যাণ হওক মুনিবৰ। কিয় দেখো আজি তোমাৰ বিচলিত? কি কম দেৱৰী, মোৰ অধম পুত্ৰ হিৰণ্যাক্ষই দেৱতাসকলক খেদি নিছে প্ৰতিশোধ পুৰাবৰ বাবে। নাজানো দেৱ, কিবা দোষী হয় দেৱগণৰ আছে। বাৰু কওকচোন দেৱঋষি, কেনেদৰে মুক্তি পাব দেৱগণে হিৰণ্যাক্ষৰ হাতৰ পৰা আৰু কেনেকৈ? মুনিবৰ বিচলিত নহবা তুমি। নিজ ভক্তক ৰক্ষা কৰিব সত্যনাৰায়ণে। তুমি মাথো চিন্তামুখী হোৱা। প্ৰভুৰ অনন্ত লীলা বুজিবৰ আমাৰ সাধ্য নাই। শুনা মুনিবৰ, যিদিনা জগতত মহাপ্ৰলয়ৰ সূচনা হ'ব, সিদিনা তোমাৰ পত্নী দিতি দুই স্তনে ধাৰাসাৰ ৰক্ত প্ৰবাহিত কৰিব, আৰু সিদিনাই তোমাৰ পুত্ৰ হিৰণ্যাক্ষ মিলিব মৰণ। তেনে এতিয়া মই মাগিছো বিদায়। প্ৰণাম দেৱ। হে নাৰায়ণ, তোমাৰ কি যে বিচিত্ৰ লীলা। ব্রহ্মাণ্ডই আছে দৈত্যৰ প্ৰধানতে কৰিছে চিকাৰে। কোনো স্থানে নাপালো সমকক্ষ বেৰে, কোনো স্থানে নাপালো নাৰায়ণৰ সম্ভে। মহাভাগ্য আজি মোৰ হিৰণ্যাক্ষ বীৰ, তোমাকেই বিচাৰি বিচাৰি ঘূৰি ফুৰিছো মই। ওলা নেকি সম্ভেতে কেনি আছে যোগ্য প্ৰতিদ্বন্দ্বী মোৰে, কেনি আছে বীৰু নাৰায়ণ। নাৰায়ণ নাৰায়ণ, নাপালো কোনো সম্ভেদ নাৰায়ণৰ। কিন্তু স্বচক্ষে দেখিলো মই এটি বীৰেন্দ্ৰকে কৰি। বীৰেন্দ্ৰকে যুদ্ধ লাগে, যুদ্ধ লাগে, যুদ্ধ লাগে, যুদ্ধ লাগে, যুদ্ধ লাগে, যুদ্ধ লাগে বুলি কৰিছে গৰ্জন। এক পথে বলি কি কোন এই বীর? গন্ধর্ব, কিন্ন, নাগ, নর কিংবা নর পৃথিবীর? ইয়া দেখো আই কেনি আছে হে যোগ্য প্ৰতিদ্বন্দ্বী মোৰ। হিৰণ্যাক্ষ বীৰ, তুমি ভবাৰ দতে সি কোনো যক্ষ ৰক্ষ নাগ নৰ একোকেই নহয়। নাজানো নাজানো কিদৰে জন্ম লভিলে বৰা স্বৰূপে। ক'ত আছে হিৰণ্যাক্ষ, ক'ত আছে হিৰণ্যাক্ষ বুলি ত্ৰিভুৱন কৰিছে চলা। বৰা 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 বৰা।
এই কতে বলি কি সামান্য বৰাহৰ লগতে সমকক্ষ বুলি অপমান কৰা মোৰে দুৰ্জয় হকতে ভুল তুমি নুবুজিবা হিৰণ্যাক্ষবি সামান্য বৰা সি নহয় কদাপি যজ্ঞ ৰক্ষ নাগ নৰ দেৱতা সকলোকে যুদ্ধত পৰাস্ত কৰি বৰ্তমান সি প্ৰৱেশ কৰিছে পাতাল পাতাল দেখুৱাই দেব নেকি কেনি আছে সেই মেঘ বৰা দেব নেকি দেখুৱাই কেনি আছে সেই মেঘ বৰা বৰা দি দেখুৱাই মই সেই পথ তোমাৰ দেখুৱাই য'ত সেই দুৰ্জয় বৰাহে অপেক্ষা কৰিছে তোমাৰ বাবে যুদ্ধ কৰিবা তুমি তাৰ বাবে যুদ্ধ কৰিবা তুমি এই পথে তুমি এই পথেৰে গ'লে তুমি নিশ্চয় সমুদ্ৰৰ তীৰত সেই দুৰ্জয় বৰা সন্মুখীন হবা নাৰায়ণ হিৰণ্যাক্ষ তুমি যোৱা যোৱা হিৰণ্যাক্ষ যোৱা হে প্ৰভু কমল হে ভাগ্য প্ৰাণময় দিব্য যজ্ঞ বৰা স্বৰূপে অৱতাৰ লৈ মনোবাঞ্ছা পূৰ্ণ কৰা ভক্তবৃন্দ হে প্ৰভু কৰুণাময় আপেক্ষিছো মাত্ৰ এই হিৰণ্যাক্ষ বীৰৰ বধৰ দেখি যোৱা প্ৰভু মনোবাঞ্ছা পূৰ্ণ কৰা ভক্তক তোমাৰ মনোবাঞ্ছা পূৰ্ণ কৰা ভক্তক তোমাৰ মনোবাঞ্ছা পূৰ্ণ কৰা ভক্তক তোমাৰ বীৰ মহাবাহু জ্বলন্ত সৰ্বতো সুখময় বৰাহ ৰূপে হৰি Rama
কত কালো বখু মতের এনের অবস্থা দেখে আমার রত্মাচি কান্দি বলাইছে হেরো দুষ্ট হেরো নাইখো কিবা হেতু ধরতে এনে ভাবে কষ্ট করিছ নয়ুগরে মূর্খ নকরলে কি ভয় লই সমলি কিন্তু কেউ বাইরে বস করি ভেই দুষ্ট হেরো নাইখো করি মাঝে দুষ্ট জাগে জাগি জাগি দুষ্ট তাকে ইদি মাঝি তাকে যোগ্য পুরস্কার কোন হেরো দাম্ভিক বরা না নরো যোগ্য বৃক্ষ সকল মোরে নমতে হইছে পলায়নে তেনেহেন তিতির নন্দন তীর নৈক্ষ বিনয় অপরিশোধই যুদ্ধর কারণে ওরে তরে ক্ষুদ্র বস্তুবস্তরে এই দুর্জয় হকুতিরে নেবেশারু জীব দুর্নয় যা দেশতুক প্রাণ দানে মিশাতেই তই নমরি বিপরী জ্বলন্ত অগ্নি মূর্খ যুদ্ধে পূর্ণ করত রণ কৃষ্ণ দম্ভিক বরা হসকৈ প্রতিযোদ্ধা মিলিছে ভাগ্য দে তোরে সত্য পরিচয় করিবৰ বাবে ৰূপে নারায়ণ তুই তেন্তে হে ভীরু নারায়ণ দে যুদ্ধ মুখে নো করি বল
মই দেব নাৰেলা प्रभु करुणामय दैत्यक बधे मनोवांछा पूर्ण करिला भक्त बसुमतीक निशिष्टारे करिला उद्धार। हे प्रभु करुणामय तुमार श्रीचरणत मोर शत सहस्र प्रणाम। যোৱা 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 ময়ো যাওঁ নিষ্কৰ্তব্য। ভাল প্রভু। Sorry.